হাই, মই পৰিণীতা বৰঠাকুৰ। মোৰ আজি খুব ভাল লাগিছে এইটো আনাউন্স কৰিবলৈ যে আমাৰ চিনেমা দি আণ্ডাৰৱৰ্ল্ড ৰিলিজ হৈ আছে 5 অক্টোবৰত। আশা কৰোঁ যে আপোনালোক সকলো থিয়েটাৰলৈ আহিব আৰু চিনেমাখন চাব, আৰু এইটো আশা কৰোঁ যে আপোনালোকে যাতে চিনেমাখন টিভিত আহিবলৈ ৰৈ নাথাকে, থিয়েটাৰতে আহি চাই, কাৰণ এইখন চিনেমা থিয়েটাৰত চোৱা চিনেমা হয়। আৰু এইখন চিনেমা কৰি খুব ভাল লাগিলে, কাৰণ এইখন মাল্টি ষ্টাৰাৰ ফিল্ম হয়। আমাৰ ঢেৰ বহুত আমাৰ অসমৰ ডাঙৰ ডাঙৰ এক্টৰছ এইখনত আছে। আৰু প্ৰথমতে মই নাম ল'ব খুজিম বিজুদাৰ। এইখন আনফৰ্চুনেটলি লাষ্ট চিনেমা, কিন্তু বিজুদাই ইমান ধুনীয়া কাম কৰিছে এইখন চিনেমাত যে আপোনালোকে চালেহে গম পাব, আৰু আপোনালোকে চাই পেলাই ক'বও যে হয়, বিজুদাহে চবতকৈ ভাল কৰিছে চিনেমাখনত। আৰু তাৰ বাহিৰে এখনত অভিয়াছলি জুবিন দাটো আছেই, আৰু বহুত আমাৰ বহুত ভাল ভাল এক্টৰ্ছ আছে। নিপন দা আছে, বাহৰুল দা আছে, দিনেশ দাস, আৰু পবিত্ৰ দা আছে, তাৰপিছত উৎপল দাস, আৰু কিংকিনি আছে, আৰু দিগন্ত হাজৰিকা আছে, লিপিকা বৰা আছে। আই হোপ মই কাৰোবাৰ নাম পাহৰা নাই, যিহেতু এইখন মাল্টি ষ্টাৰৰ ফিল্ম। আৰু এটা কথা যে এইখন চিনেমাত গোটেইকেইজন কেৰেক্টাৰ যে এজন এজন হিৰো নিজৰ কেৰেক্টাৰ্ছত, আৰু চিনেমাখন লিখিছে, ডিৰেক্ট কৰিছে ৰাজেশ যশপালে, যোনে গানে কিয়ানেও কৰিছিলে। আৰু চিনেমাখন খুব ইণ্টাৰেষ্টিং হৈছে, কাৰণ চিনেমাখন প্ৰতিটো পেজত যেন নতুন এটা কথা গম পাওঁ আমি চিনেমাখনত। চ' খুব মিষ্টিৰিয়াছ, খুব থ্ৰিলাৰ হৈছে, ফুল একশ্যন পেক্ড চিনেমা। চ' আশা কৰোঁ যে আপোনালোক থিয়েটাৰলৈ আহিব আৰু চিনেমাখন চাব।